অসমৰ হাজাৰ গুৰুত্বপূৰ্ণ বিষয় হওক আৰু ৰমাকান্ত দেউৰীৰ মাত্ৰ এটা কথা হওক, বটদ্ৰৱাত চৰকাৰ প্ৰশাসনৰ বুলডোজাৰ চলিছে, তাকে লৈ আৰম্ভ হৈছে কুটিল ৰাজনীতিও। বিপৰীত মেৰুত বিজেপি, AIUDF, নিৰাপদ দূৰত্বত অৱস্থান কৰিছে কংগ্ৰেছেও। বিজেপিৰ মতে উচ্ছেদ চলিবই, AIUDFৰ দাবী উচ্ছেদ বন্ধ কৰিব লাগে। এইবাৰ কেমেৰাৰ সন্মুখত ৰমাকান্ত দেউৰী, বিধানসভাৰ বাহিৰত মৰিগাঁৱৰ বিধায়ক ৰমাকান্ত দেউৰী। দেউৰীক দেখি কাষ চাপি আহিল সাংবাদিক, সাংবাদিকৰ প্ৰশ্ন, ৰমাকান্তৰ ৰস শনা উত্তৰ। বটদ্ৰৱাৰ বহু বিঘা ভূমি চৰকাৰে উচ্ছেদ কৰিছে। বেয়া কৈছে নেকি? প্ৰথম কথা হ'ল, মোৰ কথা বেয়া কৈছে নেকি? সেইটো উত্তৰ দিয়ক। সাংবাদিকে ক'লে শুনিহে ক'ব, বেদখল কৰিলেতো উচ্ছেদ কৰিবই। এইখন অসমত যদি বেদখলকাৰী উচ্ছেদ নহয়, তেতিয়া অসমীয়া মানুহৰ অস্তিত্ব ক'ত থাকিব? আজি অসম বেদখল কৰিছে যেতিয়া লাহে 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 ভূমিবিলাক নাইকিয়া হৈ গৈছে, গতিকে বেদখল বোলে উচ্ছেদ কৰিব লাগিব। অকল আমাৰ চৰকাৰে যে কৈছে সেইটো নহয়, গোটেই চৰকাৰ কৰিব লাগিব। সাংবাদিকে আকৌ ক'লে, আপুনি সততে বিদেশীৰ বিৰুদ্ধে মাতে। কি কৰিব লাগে? মই নামাতি কি কৰিব লাগে? বাংলাদেশী কথাটো ক'বই লাগিব। আজি যিমান চৰকাৰ আহিছে গৈছে, এই পদক্ষেপটোতো কোনো লোৱা নাই, ল'ব লাগে নালাগে কওক। আপোনালোকৰতো নিৰপেক্ষ, আপোনালোকৰতো চতুৰ্থ স্তম্ভৰ। AIUDFএ বিৰোধিতা কৰিছে। আৰে ক'বই, বিৰোধীয়ে যদি বিৰোধী নকৰে, তেওঁলোকৰ আদৰ্শ ক'ত থাকিব? তেওঁলোকৰ আদৰ্শ নাথাকিব, সেইটো গতানুগতিক। বিৰোধীয়ে যদি বিৰোধী আচৰণ নকৰে, তেতিয়াহ'লে ৰাইজৰ পৰা তেওঁলোকে বিচ্ছেদ হ'ব। গতিকে বিৰোধী কৰিবই, বিৰোধী সেইটো ধাৰাবাহিকতা, সেইটো ৰক্ষা কৰিবগৈ লাগিব। মাতি দিছিল মানে কি, সেইটো সেই সময়ক তেওঁক আহ্বান কৰিছিল, আৰু এতিয়া সময়, কাৰণ বেদখলকাৰী উচ্ছেদ কৰিবগৈ লাগিব। এইখন অসমত লাহে লাহে ভূমি নাইকিয়া হৈ গৈছে, চাৰিওফালে বিদেশীয়ে চেপি আহিছে, গতিকে আজি চৰকাৰ দায়িত্ব কি, সকলো জনসাধাৰণে এইটো দায়িত্ব। এনেকৈয়ে কোনো কঠোৰ শব্দ বাক্য নোকোৱাকৈয়ে উচ্ছেদলৈ পূৰ্ণ সমৰ্থন বিধায়ক ৰমাকান্ত দেউৰীৰ। কিন্তু কৌশলেৰে এৰাই চলিল প্ৰাক্তন মন্ত্ৰী গৌতম বৰাই বেদখলকাৰীক মাতি দিয়াৰ প্ৰসংগ। ভিডিঅ' জাৰ্ণেলিষ্ট জিতুমণি আৰু অংকুৰ সহযোগত, বিকাশ দাসৰ সৈতে অভিজিত আচাৰ্য, টাইম 8।